Hello friends, welcome back to my YouTube channel. মই অনুৰাগ শৰ্মা আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো মোৰ YouTube চেনেলটোলৈ। আজি মই আপোনালোকৰ সন্মুখত এটা নতুন ভিডিঅ'লৈ উপস্থিত হৈছো আৰু আজিৰ ভিডিঅ'টোত মই আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিম এখন গুৰুত্বপূৰ্ণ নটিফিকেশ্যন আৰু এই নটিফিকেশ্যনখন আহিছে আসাম পাব্লিক সাৰ্ভিস কমিশ্যন অসম লোকসেৱা আয়োগ APSC ফালৰ পৰা তো যোনটো ইন্সপেক্টৰ অফ ফেক্টৰীজ আন্ডাৰ আসাম ইন্সপেক্টৰ অফ ফেক্টৰীজ আসাম আন্ডাৰ লেবাৰ ৱেলফেয়াৰ ডিপাৰ্টমেণ্টৰ যোনটো স্ক্ৰিনিং টেষ্ট আছিলে OMR বেছ 18 জানুৱাৰীত আজি ৰিজাল্ট ডিক্লেয়াৰ কৰিছে তো আৰু 4 ডিসেম্বৰ 2022ত পৰীক্ষাটো অনুষ্ঠিত কৰিছিল আজি 18 জানুৱাৰীত সেই পৰীক্ষাটোৰে ৰিজাল্ট ডিক্লেয়াৰ কৰিছিল আৰু ইয়াতে যোনটো লিষ্টত ৰোল নাম্বাৰছ আছে তেওঁলোকে সাকসেসফুলি OMR বেছ ৰিটেন স্ক্ৰিনিং টেষ্টটো কোৱালিফাই কৰি পেলাই এতিয়া ইণ্টাৰভিউৰ কাৰণে কোৱালিফাইড হৈছে তো তেওঁলোকে এই ৰোল নাম্বাৰছখিনিয়ে ইণ্টাৰভিউ দিবৰ কাৰণে কোৱালিফাইড হ'ল তো আপোনালোকলৈ অভিনন্দন থাকিলে আৰু লগতে এতিয়া নেক্সট আপোনালোকৰ ইণ্টাৰভিউ ষ্টেজটো থাকিব তো এইটো ইন্সপেক্টৰ অফ ফেক্টৰীজৰ ৰিজাল্টছ অফিচিয়েলি ডিক্লেয়াৰ কৰা হ'ল APSCৰ ফালৰ পৰা তো ইমানে আছিলে মই জাষ্ট আপোনালোকক এই নটিফিকেশ্যনটো দিবৰ কাৰণে ভিডিঅ'টো বনালোঁ মোৰ চেনেলৰ জৰিয়তে যদি কোনোবা ইন্সপেক্টৰ অফ ফেক্টৰীজৰ কেণ্ডিডেটছ আছে তেওঁলোকে যদি গম পায় বাকী ইমানে আছিলে মোৰ ভিডিঅ'ছবোৰ চাই যদি ভাল পায় মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে আপোনালোকৰ যিমানখিনি ফেমিলি ফ্ৰেণ্ডছ ৰিলেটিভছ আৰু চিনাকি এক্সপিৰিয়েঞ্চ আছে তেওঁলোকৰ লগত মোৰ চেনেলটো শ্বেয়াৰ কৰিব লগতে কমেণ্ট ছেকশ্যনত জনাব কিবা যদি কুৱেশ্যন থাকে ডাউট থাকে মই নিশ্চয় আপোনালোকৰ কুৱেশ্যনছ আৰু ডাউটছবিলাকৰ ৰিপ্লাই দিবলৈ চেষ্টা কৰিম বাকী আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰি আপোনালোক সকলোৰ পৰা বিদায় ল'লোঁ কাইলৈ পুনৰ এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ সন্মুখত উপস্থিত হ'ম তেতিয়ালৈকে ভালকৈ প্ৰিপেৰেশ্যন কৰি থাকক সকলোলৈ অল দি বেষ্ট থাকিলে বাই এণ্ড টেক কেয়াৰ ফ্ৰেণ্ডছ ভাৰত মাতা কি জয় আই অসম